আমি সত্ৰীয়া নৃত্যৰ কিছু নৃত্য দেখাবৰ কাৰণে আমি অনুৰোধ জনাম। আৰু লগতে অংকীয়া নাটকৰ যিসমূহ নৃত্য আছিলে সেই নৃত্যও তেওঁ আমাক দেখুৱাব। প্ৰথমতে আপুনি আমাক সত্ৰীয়াৰ কেইটামান মুদ্ৰা যদি আমাক দেখুৱাই দৰ্শকসকলে নিশ্চয় ভাল পাব। আপোনালোকে সত্ৰীয়াৰ কেইটামান মুদ্ৰা দেখিলে, আপুনি এতিয়া যদি আমি অংকীয়াৰ আপোনাক নাটক যদি আমাক কিমান দেখুৱায় কি দেখুৱাব? অঁ, অংকীয়াত গোপীয়ে প্ৰৱেশ কৰা অকণমান নৃত্য কৰি দেখুৱাইছোঁ। ধন্যবাদ।